যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনৰ ফলাফলে উদঙালে যোৰহাটত বিজেপি নেতৃত্বৰ ফকিলা স্বৰূপ। যোৰহাট লোকসভা সমষ্টিৰ অন্তৰ্গত 10টা বিধানসভা সমষ্টিৰ 9টাতে পিছ পৰি ৰয় বিজেপি। দক্ষ নেতৃত্বৰ অভাৱ তথা অন্তঃকণ্ডলত জৰ্জৰিত বিজেপিৰ একাংশ নেতাৰ বাবেই যোৰহাট জিলাত কংগ্ৰেছৰ বিজয়ী প্ৰাৰ্থী গৌৰৱ গগৈয়ে 92,701 ভোট অধিক লাভ কৰে। ঠিক সেইদৰে শিৱসাগৰ জিলাত গৌৰৱ গগৈয়ে 34,995 ভোট আৰু চৰাইদেউ জিলাত 19,964 ভোট তপন গগৈতকৈ অধিক লাভ কৰি অভিলেখ সংখ্যক ভোটত জয়ী হয়। বিজেপিয়ে কেৱল 6,586 ভোট মাজুলীত অধিক লাভ কৰে। বাকী 9টা সমষ্টিৰ ভিতৰত গৌৰৱ গগৈৰ তপন গগৈতকৈ যোৰহাট বিধানসভা সমষ্টিত 11,907টা, টিয়ক বিধানসভা সমষ্টিত 23,697টা, তিতাবৰ সমষ্টিত 40,070টা, মৰিয়নীত 17,027টা, শিৱসাগৰত 18,748টা, ডিমৌত 16,050টা, মাহমৰত 9,630টা অধিক ভোট লাভ কৰে। তপন গগৈৰ খুদ গৃহ সমষ্টিৰ সোণাৰীতে তপন গগৈতকৈ গৌৰৱ গগৈয়ে 10,334টা ভোট অধিক লাভ কৰে। তপন গগৈতকৈ গৌৰৱ গগৈয়ে পোৱা ভোটৰ ব্যৱধান আছিল 127টা। এই অভূতপূৰ্ব ফলাফলৰ বাবে যোৰহাট লোকসভা সমষ্টিৰ ৰাইজক ধন্যবাদ জ্ঞাপন কৰি ইয়াত 100% বিজেপি নেতাৰ অৰিহণা আছে বুলি মন্তব্য কৰে গৌৰৱ গগৈয়ে। আমাৰ এটা ইণ্ডিয়া এলায়েন্স আৰু ইণ্ডিয়া এলায়েন্স বিজেপিৰ অহংকাৰ আজি জনসাধাৰণে ভাঙিছে। মই জনসাধাৰণক এটা জ্ঞাপন কৰিছোঁ, লোকতন্ত্ৰ ৰক্ষা কৰিবলৈ, সংবিধানটো ৰক্ষা কৰিবলৈ কংগ্ৰেছ দলৰ ইণ্ডিয়া এলায়েন্সক যথেষ্ট ৰাইজে ভোট দিছে, আশীৰ্বাদ দিছে। এতিয়া আৰু এইটো বৰ্তমানৰ সদনৰ ভিতৰত যদি অসম বিৰোধী আইন বিজেপি আনিবলৈ বিচাৰে, আমাৰ ওচৰত এতিয়া সংখ্যা আছে, আমি সেই আইনবোৰ বাতিল কৰিব পাৰোঁ। উল্লেখ, যোৰহাট লোকসভা সমষ্টিৰ যোৰহাট জিলাকে মুখ্য কৰি আটাইকেইখন জিলাতেই বিজেপিৰ অধিকাংশ নেতাৰ নিজ নিজ পঞ্চায়ত, ৱাৰ্ড তথা বুথ বিজেপিতকৈ কংগ্ৰেছে অধিক ভোট লাভ কৰিছে। ইফালে যিসমূহ বুথত বিজেপিৰ প্ৰদৰ্শন বেয়া, সেইসকলৰ বিৰুদ্ধে ৰাজ্যিক বিজেপিৰ সভাপতিক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। দলৰ এগৰাকী যিটো মই কাৰ্যকৰ্তা, গতিকে দলৰ বিষয়ে মই সংবাদ মাধ্যমত কোৱাৰ বিপৰীতে মই দলৰ মই মৰ্যাদাৰে কথাষাৰ উত্থাপন কৰিম আৰু এই বিষয়টো নিশ্চিত ওপৰত উত্থাপন কৰিব লাগিব, কাৰণ এইটো বহুত এটা চেঞ্চিটিভ বিষয় এটা আমাৰ দলৰ কাৰণে। কিন্তু আজি যোৰহাটৰ যিটো বিপৰ্যয়, এই বিপৰ্যয়ৰ নিশ্চিত ওপৰত দলৰ মৰ্যাদাত আমি আলোচনা কৰিব লাগিব। যোৰহাট লোকসভা সমষ্টিৰ নিৰ্বাচনী ফলাফলক লৈ স্বাভাৱিকতে হতাশ হৈ পৰিছে বিজেপিৰ নেতৃত্ব। উজনি অসমত মান ৰাখিব নোৱাৰা সমষ্টিটোৰ ফলাফলক লৈ উদ্বিগ্ন হৈ পৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। যোৰহাট আমাৰ পৰাজয় হৈছে, এই পৰাজয় আমি মন্থন কৰিম, কি কাৰণে ক'ত কি ঘটিল, কিদৰে আমি তাত বঢ়াব লাগিব বা আমাৰ কি ৰণকৌশলবোৰ লৈছিল, নিশ্চিতভাৱে আমি ইয়াত পৰ্যবেক্ষণ কৰা। যোৰহাট সমষ্টিৰ মন্থন হ'ব, ক'ত কিয় হ্ৰাস ভোট বিশ্লেষণ কৰিব বিজেপিয়ে। যোৰহাট সমষ্টিৰ বাবে পুংখানুপুংখভাৱে আমি ষ্টাডি কৰিম, আমি অভাৰকাম কৰিব লাগিব তাত আগন্তুক দিনত। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰ সহযোগত যোৰহাটৰ পৰা গৌতম বৰা আৰু গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।